अरे भाई साहब क्या ही मोमेंट दिखा रहा है इधर, एक हेड शॉट से किल इधर नॉक कर दिया, वन बी टू सिचुएशन फिलहाल है। और क्या ये राउंड ले पाएगा एक सीन है तो जरूर कमेंट करके पटापट आप देखना है कि ये राउंड ले पाएगा कि नहीं। तो भाई साहब ओपी मोमेंट दिखा रहा है और फाइनली তো হেল্লো বন্ধু অকল কেনে আছে আপোনালোকে, আশা করো সবে ভালেই আছে। আর এটা চলি আছে বহাগর মাস, সবে সাগে বিহু সাবলে গৈছে, ভিডিও বিলাক সাবলে মান টাইম নাই পোৱা নাই কি কোৱা। তো বলক আমি এই বিহুর মাজতে এখন আজি কাস্টম খেলিবলৈ আহিলো। তো আজি কাস্টমখন হৈ আছে কার কার মাজত তোমালোকে জানি লোৱা প্রথমে, AXOM টিম রাইনো আর অসমীয়া গেমিং জোন আমার দুটা দুটা প্লেয়ার আছে, ঠিক আছে। এটা এটা স্লটত অসমীয়া গেমিং জোনৰ দুটা দুজন প্লেয়াৰ আৰু আসাম টিম ৰাইনৰ দুজন প্লেয়াৰ। তো বলক মিলিজুলি চৰকাৰ আসাম টিম ৰাইনো আৰু অসমীয়া গেমিং জোন আৰু আসাম টিম ৰাইনৰ প্লেয়াৰে কি কৰিব পাৰে। তো বলক অপনিয়ন টিমৰতো বহুত হেভি হেভি প্লেয়াৰ আছে, গম পাইছানে, বহুত হেভি হেভি লেভেলৰ প্লেয়াৰ আছে, 82, 69, 72, 70, তো এনেকুৱা লেভেলৰ ধৰণৰ বহুত মানে হেভি হেভি লেভেলৰ। আৰু ফাইনেলি ইয়াত ফাইট ষ্টাৰ্ট হৈ গ'ল গাইজ, কথা কওঁতে কওঁতে ইয়াত ফাইনেলি ষ্টাৰ্ট হৈ গ'ল। তো ইয়াত ব্লেক আৰু সোণোৱাল দুইজনে নক হৈ আছে, ইয়াক ৰিভাইভ কৰিব পাৰে নে নোৱাৰে চাব লাগিব। তো এক্সিয়ে এজনক নক কৰি দিলে, এক্সিয়ে এজনক নক কৰি দিলে আৰু এক্সিয়ে ফাইনেলি এই ৰাউণ্ডটো লৈ ল'লে, ঠিক আছে। এই ৰাউণ্ডটো লৈ ল'লে অপনেণ্ট টীমে, তো অপনেণ্ট টীমত বহুত হেভি হেভি লৈ আছে মই কৈছোঁৱেই। অপনেণ্ট টীমে ৰাউণ্ডটো লৈ ল'লে আৰু ছেকেণ্ড ৰাউণ্ড ষ্টাৰ্ট হৈ আছে, এতিয়া ছেকেণ্ড ৰাউণ্ডটো ল'ব পাৰে নে নোৱাৰে চাব লাগিব। আৰু ইয়াত এটা হেডশ্বট দি কিনে নক কৰি দিলে স্মুথে, কিন্তু কিলটো কনফাৰ্ম কৰিব পাৰে নে নোৱাৰে চাব লাগিব। তো বলক চাওঁ কি হয়, ইয়াত ৰিভাইভ কৰি দিলে, ঠিক আছে, ৰিভাইভ কৰি দিলে ইয়াত বহুত খাটাৰনাক বলা গেম প্লে হৈ আছে আসাম টিম ৰাইনো আৰু অসমীয়া গেমিং জোন মিলিজুলি চৰকাৰৰ মাজত। তো চাই যাওক কি হয়। ইয়াত ফাইনেলি তিনিজন প্লেয়াৰ আছেগৈ অপনিয়ন টিমৰ, ঠিক আছে। এতিয়াও গোটেই চাৰিজন বাকী আছে আসাম টিম ৰাইনো আৰু এজি যিহেতু গোটেই চাৰিজন প্লেয়াৰ বাচি আছে। তো ইয়াত নক কৰি দিলে এক্সিয়ে এজনক, ঠিক আছে, এক্সিয়ে এজনক নক কৰি দিলে পিনে সোণোৱালো নক হৈ আছে, সোণোৱালো নক হৈ আছে, সোণোৱালো ৰিভাইভ দিব পাৰে নে চাব লাগিব ইয়াত। তো স্মুথকৈ ইয়াত নক কৰি দিলে, টু বি টু চিটুৱেশ্যন হৈ আছে, ঠিক আছে, টু বি টু চিটুৱেশ্যন। আৰু এতিয়া থ্ৰী বি ওৱান হৈ গ'ল, থ্ৰী বি ওৱান ইয়াত আছেগৈ, অকলে এইটো চাব লাগিব কি কৰিব পাৰে এইটো ৰাউণ্ড। তো ৰিভাইভ দি দিলে নে স্মুথকো, থ্ৰী বি ওৱান চিটুৱেশ্যন। তো চাওঁ কি কৰে, ফাইনেলি এইটোকো খতম কৰি কেনে ৰাউণ্ডটো লৈ ল'লে এজি জেট আৰু আসাম টিম ৰাইনে। তো এইটো ৰাউণ্ড কোনে ল'ব পাৰে চাব লাগিব গাইজ, অপি বালা মেচ যা ৰাই গাইজ, কি হে অপি মেচ গৈ আছে। তো দুইটা টীমে খাটাৰনাক হয় দুইটা টীমে। তো ইয়াত এজনক নক কৰি দিলে, ঠিক আছে, এজনক নক কৰি দিলে আৰু খতম দি দিলে এইপিনে ব্লেক আৰু এক্সি দুইজনে খতম হৈ গ'ল। তো এইপিনে বৰাক বৰ্তমান খতম দি দিলে আৰু মানে এতিয়া টু বি টু হৈ গ'ল, মজা মজা মজা, টু বি টু হৈ গ'ল। চাওঁ টু বি ফ'ৰ আছিলে চিটুৱেশ্যন, টু বি টু হৈ গ'ল, এতিয়া চাওঁ এইটো ৰাউণ্ড ল'ব পাৰে নে নোৱাৰে। গাইজ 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 জলদি জলদি চবেই যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া, ঠিক আছে। আৰু যোনে যোনে নতুনকৈ চাই আছে চবেই ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। তো আহিবলগীয়া আমাৰ নতুন নতুন ভিডিঅ'বিলাক তোমালোকে প্ৰথমে চাব পাৰিবা, ঠিক আছে। ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰি ৰাখিবা। ইয়াত এতিয়া আছে টু বি ওৱান, টু বি ফ'ৰ চিটুৱেশ্যন আছিলে, বৰ্তমান হৈ গ'ল ওৱান বি টু চিটুৱেশ্যন। তো গাইজ টু বি ফ'ৰ ইয়াত এটা হেডশ্বট মাৰি স্মুথে ৰাউণ্ডটো লৈ ল'লে। তো এইটো ৰাউণ্ড চাওঁ বোলক চাৰি নম্বৰ ৰাউণ্ডটো কোনে ল'ব পাৰে। তো খাটাৰনাক বোলা ফাইট চলি আছে আৰু এটা স্মুথ হেডশ্বট মাৰি ইয়াত খতম দি দিলে, মানে এতিয়ালৈকে খতম দিয়া নাই, নক কৰি থৈছে। তো ফাইনেলি খতমো দি দিলে ইয়াত গাইজ, কি হয় অপি মেচ গৈছে। আৰু ইয়াত ব্লেকক সম্পূৰ্ণ খতম দি দিলে, ঠিক আছে, ব্লেকক সম্পূৰ্ণ খতম দি দিলে আমাৰ টীমৰ ব্লেকক। তো ইয়াত পূৰা ৱাল ভাঙিবলৈ চেষ্টা কৰি আছে কিন্তু নক কৰি দিলে স্মুথক, স্মুথক নক কৰি দিলে, ঠিক আছে। এইপিনে সোণোৱালে ৰিভাইভ দিবলৈ চেষ্টা কৰি আছে, সোণোৱালে সোণোৱালে হেল্থটো বহুত কম হৈ গ'ল ইয়াত। তো ফাইনেলি এইপিনে এজনক নক কৰি দিলে সোণোৱালে, চাওঁ কি হয় কোনে ৰাউণ্ডটো ল'ব পাৰে। তো বলক চাই যাওক, ঠিক আছে,
তো আকৌ এবাৰ কৈছো যোনে যোনে নতুনকৈ আহিছে এই ভিডিঅ'টো চাবলৈ, চবে এবাৰ এবাৰ এটা এটা লাইক কৰি দিয়া আৰু ছাবস্ক্ৰাইব কৰি দিয়া যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই। তো আহিবলগীয়া সকলো ভিডিঅ'বিলাক আপডেট তোমালোকে পাই যাবা। তো এইটো ৰাউণ্ডটো লৈ ল'লে ফাইনেলি আমাৰ টীমটোৱে এক্সএম টীম ৰাইনো আৰু অসমীয়া গেমিং যোন মিলিজুলি চৰকাৰে লৈ ল'লে এইটো টীমো। তো আজি মেচখন হৈ আছে একচুৱেলি আসাম টীম ৰাইনো আৰু এ জি জেড মিলিজুলি চৰকাৰ হৈ আছে, মানে দুইটা টীমে মিলিজুলি দুটা দুটা প্লেয়াৰ, অসমীয়া গেমিং জোনৰ দুটা প্লেয়াৰ আৰু আসাম টীম ৰাইনৰ দুটা প্লেয়াৰ। তো বৰ্তমান আমি মিলিজুলি চৰকাৰ কৰি আছোঁ ইয়াত। তো চাওঁ মিলিজুলি চৰকাৰ কৰি গেমটো জিকিব পাৰে নে নোৱাৰে। ফাইনেলি ইয়াতে এটা হেডশ্বট দি কিনে নক কৰি থৈছে, ঠিক আছে, আৰু কিলো সম্পূৰ্ণ হৈ গ'ল। এপিনে বেলেগ মানে বেলেগ বেলেগ ফাইট চলি আছে গাইজ। চাওঁ স্মুথে ইয়াত মাৰিব পাৰে নে নোৱাৰে এজনক। 2v3 আৰু স্মুথে এটা 53 হেডশ্বট দিছিলে কিন্তু একো কৰিব নোৱাৰিলে, ঠিক আছে। তো বলক চাওঁ কি কৰিব পাৰে সোণোৱাল আৰু স্মুথে। এই দুজন হৈ গ'ল আসাম টীম ৰাইনৰ প্লেয়াৰ আৰু এজিজেটৰ দুইজন প্লেয়াৰ খতম হৈ গ'ল। সোণোৱালে অলপ ডেমেজ দিছে কিন্তু সোণোৱালক নক কৰি দিলে গাইজ, সোণোৱালক নক কৰি দিলে আছেগৈ স্মুথ অকলে। চাওঁ স্মুথে অকলে কি কৰিব পাৰে গাইজ। গাইজ হেডশ্বট মাৰিবলৈ কোচিছ কৰিছে কিন্তু লগাব পৰা নাই আৰু ফাইনেলি হেডশ্বট মাৰি কেনে খতম দি দিলে। তো এতিয়া হৈ আছে ছয় নম্বৰ ৰাউণ্ডটো। ছয় নম্বৰ ৰাউণ্ডটোত স্মুথক খতম দি দিলে, এইপিনে বৰা খতম হৈ গ'ল 3v3 ছিটুৱেশ্যন। তো অলপমান স্কিপবিলাক কাটি কাটি দিছোঁ, ঠিক আছে, অলপ স্কিপবিলাক মানে স্কিপ কাটি কাটি দিছোঁ, বহুত নহ'লে বহুত দীঘলীয়া হৈ যায় গোটেই ফুল ভিডিঅ'টো দিবলৈ। তো এইটো ৰাউণ্ড লৈ ল'লে তোমাৰ আসাম টীম ৰাইনে আৰু এ জি জেদে। তো ইয়াত দুজন প্লেক নক কৰি দিলে, ঠিক আছে, ছয় নম্বৰ সাত নম্বৰ ৰাউণ্ডটোত। গাইজ এইটো ৰাউণ্ড লৈ ল'লে তোমাৰ অপনেণ্ট টীমটোৱে। তো এইটো ৰাউণ্ড চাওঁ কোনে ল'ব পাৰে। এইটো ৰাউণ্ড লৈ ল'লে অপনেণ্ট টীমটোৱে, ঠিক আছে। বৰ্তমান তিনি ৰাউণ্ড হৈ আছে এ জি জেদ আৰু আসাম টীম ৰাইনৰ, তিনিটা ৰাউণ্ড আৰু অপনেণ্ট টীমটো চাৰিটা ৰাউণ্ড। কেনে কোন জিকিব যেন লাগিছে গাইজ, কোন জিকিব যেন লাগিছে। আৰু ইয়াত এক্সিক নক কৰি দিলে কিন্তু ৰিভাইভ কৰি দিব, ঠিক আছে, এক্সিক এক্সিয়ে ৰিভাইভ কৰি দিলে, এক্সিক ৰিভাইভ কৰি দিলে। আৰু এইপিনে ব্লেকক পূৰা সম্পূৰ্ণ খতম দি দিলে। এইপিনে দুজন প্লেয়াৰ আছেগৈ, 2v2 হৈ আছে বৰ্তমান, ঠিক আছে, 2v2 ছিটুৱেশ্যন, 2v2 ছিটুৱেশ্যন হৈ আছে ইয়াত। এইটো ৰাউণ্ড কোনে ল'ব পাৰে চাব লাগিব। আসাম টীম ৰাইনো আৰু এজি যাতে ল'ব পাৰে না নোৱাৰে এইটো ৰাউণ্ড চাব লাগিব গাইজ। তো চাই যাওক। তো তাৰ আগতে চবে ভিডিঅ'টো যদি এতিয়াও লাইক কৰা নাই এবাৰ লাইক কৰি দিয়ক, ঠিক আছে, আৰু ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অন কৰি ৰাখক, তেতিয়া আমাক তাৰ গেম প্লে আপোনালোকে চাব পাব। এনেকুৱা ভিডিঅ' নতুন নতুন কাষ্টমৰ ভিডিঅ' আহি থাকিব, ঠিক আছে। তো স্মুথে চাই আছে পিছপোনে আহিব নেকি বুলি, আহিলে মাৰিম বুলি। তো কিন্তু এতিয়ালৈকে ওলাই অহা নাই। তো বলক চাওঁ কি হয় আগলৈ গৈ। আৰু ইয়াত পাই গ'ল স্মুথক সম্পূৰ্ণ ডেমেজ দি দিলে ইয়াত, আৰু স্মুথক ফাইনেলি নক কৰি দিলে। এতিয়া এক্সি আছে অকলে, এ জি জেডৰ এক্সি অকলে আছে ইয়াত, আৰু 1v2 ছিটুৱেশ্যন, আৰু এক্সিক অলপ ডেমেজ দি দিলে ইয়াত। তো গাইজ অলপমান ডেমেজ হৈ গ'ল, অলমষ্ট 30% ইয়াত ডেমেজ হৈ গ'ল এক্সি। তো আকৌ একবাৰ মাৰিবলৈ চান্সটো পাইছিলে কিন্তু গুলি লগাব নোৱাৰিলে। আৰু এক্সি এতিয়া বই কি মোমেণ্ট, বাই অপি ৱালা মোমেণ্ট দেখাই আছে ইয়াত এক্সিয়ে। তো চাওঁ 1v2 কৰিব পাৰে নোৱাৰে। এক্সিক আকৌ অলপ ডেমেজ দি দিলে, এক্সিও ডেমেজ দিছে কিন্তু এক্সিয়ে অলপ আকৌ অলপ ডেমেজ দি দিলে। আরে ভাই পাত্তাই পোৱা নাই ভাই, কোনপিনে কি মোমেণ্ট দেখাইছে পাত্তাই পোৱা নাই অপনেণ্ট টীমটোৱে, ঠিক আছে, 2v1 হৈ আছে কিন্তু পাত্তাই পোৱা নাই। এজনক দি দিলে নক কৰি দিলে হেডশ্বটত গাইজ, হেডশ্বটত নক কৰি দিলে। আৰু এজন প্লেয়াৰ আছে, কি মাৰিব পাৰিব নে নোৱাৰে চাব লাগিব, মাৰিব পাৰে না নোৱাৰে। এক্সিয়ে অপি ৱালা মোমেণ্ট দেখাই আছে, পাত্তাই পোৱা নাই অপনেণ্টত, 2v দুটা প্লেয়াৰ আছিলে কিন্তু। আৰু এইটো ফাইনেলি কিল কৰি এইটো ৰাউণ্ড লৈ ল'লে এ জি ডেড জেড আৰু আসাম টীম ৰাইনোৱে। ডবলক ফাইনেলি ৰাউণ্ডটো লৈ ল'লে, এক্সি অ' পিপালা মোমেণ্ট দেখাই দিলে এইটো ৰাউণ্ডত, মজা লাগিলে মোমেণ্টটো চাই। তো ইয়াত এতিয়া সম্পূৰ্ণ পাই থৈছে আৰু এক্সিয়ে হেডশ্বটত খতম দি দিলে এইটো ৰাউণ্ডো। পাই গ'ল আসাম টীম ৰাইনোৱে, লৈ গ'ল 5 ৰাউণ্ড আসাম টীম ৰাইনো আৰু এ জি জেড মিলিজুলি চৰকাৰৰ 5টা ৰাউণ্ড হৈ গ'ল আৰু অপনেণ্ট টীমৰ 4টা। তো আপোনালোকে যদি এনেকৈ কাষ্টম খেলিব বিচাৰে আমাক কণ্টেক্ট কৰিব, ইনষ্টাগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব। আৰু এতিয়ালৈকে যদি কোনোবাই ইনষ্টাগ্ৰামত আমাক ফ'ল' কৰা নাই তো ফ'ল' কৰি ল'ব, ঠিক আছে, আহিবলগীয়া বহুত আপডেটবিলাক পাই থাকিব তোমালোকে। তো চব আপডেট আমি ইনষ্টাগ্ৰামতো দিওঁ, প্ৰতিটো আমি ইউটিউবত নিদিওঁ, ঠিক আছে, কিছুমান আপডেট আমি ইনষ্টাগ্ৰামতো দিওঁ। তো ইনষ্টাগ্ৰামতো চবে ফ'ল' কৰি ল'বা। যদি আৰু কোনোবাই কাষ্টম খেলিবলৈ এনেকৈ বিচাৰা তো ইনষ্টাগ্ৰামত মেছেজ কৰিবা, আমি নিশ্চয় খেলিম। তো বৰ্তমান আজি হৈ আছে মিলিজুলি চৰকাৰ আসাম টীম ৰাইনো আৰু
এজ ইজ এট অসমীয়া গেমিং জোন। তো ইয়াত ফাইনেলি নক কৰি দিলে ব্লেকক, বাট সিপিনে অপনিয়ন টিমক পুৰা সম্পূৰ্ণ খতম দি দিলে। ঠিক আছে, এইটো ৰাউণ্ড লৈ ল'লে অসমীয়া গেমিং জোন আৰু আসাম টিম ৰাইন মিলি জুলি চৰকাৰে। তো গাইছে আৰু এজনক নক কৰি থৈছে, ৰিভাইভ কৰিব পাৰে নে নোৱাৰে চাব লাগিব ৰিক গেমিঙে। তো ৰিক গেমিঙে ৰিভাইভ কৰি দিলে। তো গাইজ এটা গুলিতে দুটাক নক কৰি দিলে, এটা গুলিতে দুটাক নক কৰি দিলে, ঠিক আছে। আৰু এইটো ৰাউণ্ডো জিকি কেনে ফাইনেলি আসাম টিম ৰাইনো আৰু অসমীয়া গেমিং জোন মিলিজুলি চৰকাৰে এইখন গেম জিকি ল'লে। তো গাইজ এইখিনিতে এটা কথা কওঁ, এখন জাষ্ট ফ্ৰেণ্ডলি মেচ আছিলে, কোনো ছিৰিয়াছলি মেচ নহয়, ঠিক আছে। ইয়াত যাতে কোনো হেড কমেণ্টছ নকৰে আৰু কোনেও ছিৰিয়াছলি নলয়। তো এখন এখন ফ্ৰেণ্ডলি মেচ আছিলে। তো ফাইনেলি জিকি গ'লে আসাম টিম ৰাইনো আৰু এ জি জেড মিলিজুলি চৰকাৰ। তো আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। বাই বাই, জয় আই অসম। আকৌ এবাৰ লগ পাম নতুন ভিডিঅ'ত। তো সকলোকে এতিয়া বাই বাই।